মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ বাবে এটি জৰুৰী খবৰ লৈ আহিছোঁ তোমালোকে ইতিমধ্যে জানা তোমালোকৰ ইংলিছ বিষয়টোৰ বাবে ইন্টাৰনেল এছেছমেন্টৰ মাৰ্ক হৈছে 10 আৰু তোমালোকৰ থিওৰিৰ মাৰ্ক হৈছে 90 এতিয়া এই ইংলিছ সাবজেক্টৰ ইন্টাৰনেল এছেছমেন্ট সম্পৰ্কীয় এখন জৰুৰী চিঠি সেৱাৰ পৰা আহিছে ভিডিওটো জৰিয়তে খবৰখিনি তোমালোকক দিবৰ কাৰণে চেষ্টা কৰিম তোমালোকৰ আগৰ ইন্টাৰনেল এছেছমেন্ট বিলাকৰ প্ৰচেছটো অকমান বেলেগ আছিল আৰু এইবাৰৰ ইন্টাৰনেল এছেছমেন্টৰ প্ৰচেছটো বেলেগ কৰিব এইবাৰ তোমালোকে ইন্টাৰনেল এছেছমেন্টৰ বাবে স্পোকেন ইংলিছৰ এটি মানে কনভাৰসেচনে হওক বা তাৰ কিছু প্ৰশ্নৰ উত্তৰ দিব লাগিব এতিয়া মই কেনেকুৱা ধৰণে তোমালোকে উত্তৰখিনি দিব লাগিব কি কৰিব লাগিব সেইখিনি ডিটেইলছ ক'বৰ কাৰণে চেষ্টা কৰিম সচৰাচৰ ইংলিছ বুলি কোৱাৰ লগে লগে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মনত এটি ভয়ভাৱ আছে আৰু এতিয়া যেহেতু তোমালোকে স্পোকেন ইংলিছৰ 10 মাৰ্কছৰ ইন্টাৰনেল এছেছমেন্ট দিব লাগিব গতিকে এটো হয়তো তোমালোকৰ কাৰণে টাফ হ'ব পাৰে আৰু প্ৰথমবাৰ হোৱাৰ কাৰণে এবাৰ হয়তো তোমালোকৰ সহজ হ'ব পাৰে তোমালোকে এই বিশেষ এপ্লিকেশনৰ জৰিয়তে যেনেকুৱা WhatsApp আছে Facebook আছে তেনেকুৱা এটি বিশেষ এপ্লিকেশনৰ জৰিয়তে তোমালোকে স্পোকেন ইংলিছৰ পৰীক্ষাটো দিব লাগিব আহাচোন ডিটেইল জানিবৰ কাৰণে চেষ্টা কৰো গতিকে তোমালোকে যেহেতু ইন্টাৰনেল এছেছমেন্টত নম্বৰ পাবই লাগিব ইন্টাৰনেল এছেছমেন্টত 10 ৰ ভিতৰত আউট অফ 10 তোমালোকে 3 মাৰ্কছ পাব লাগিব গতিকে তোমালোকে যদি এই ইন্টাৰনেল এছেছমেন্টৰ স্পোকেন ইংলিছৰ পৰীক্ষাটো ভালদৰে নিদিয়া তেতিয়া হলে কিন্তু তোমালোকৰ কি হ'ব অসুবিধা হ'ব গতিকে ডিটেইলছ কথাখিনি জানি লও আৰু পৰৱৰ্তী পৰ্যায়ত আমি কেনেকুৱা ধৰণে এই এপ্লিকেশনটো ব্যৱহাৰ কৰিব লাগিব সেই কথাখিনিও তোমালোকক জানিবৰ কাৰণে জনাবৰ কাৰণে চেষ্টা কৰিম ছাত্ৰ ছাত্ৰীসকল এইখন হৈছে বোৰ্ড অফ সেকেন্ডাৰী এডুকেশনৰ তৰফৰ পৰা প্ৰকাশ পোৱা এখন নটিফিকেশন আৰু এই নটিফিকেশনখন সেপ্টেম্বৰ মাহৰ 21 তাৰিখে প্ৰকাশ পাইছে নটিফিকেশনখন যেতিয়া আমি ষ্টাডি কৰিম তেতিয়া আমি গোটেই কথাখিনি ভালদৰে বুজিবৰ কাৰণে পাৰিম এতিয়া ইয়াতে কি লিখিছে চোৱা দিস ইজ ফৰ ইনফৰমেশন অফ অল দা HOI অৰ্থাৎ হেড অফ দা ইনষ্টিটিউট টিচাৰ ষ্টুডেণ্টছ এণ্ড আদাৰ কনচাৰ্ন that the board has planned to hold the internal assessment in English subject for the class 10 students through the SEBA spoken English app already launched and used by students of class 10 and teachers. এটা কি কৈছে এইবাৰৰ যি ইন্টাৰনেল এছেছমেন্ট অৰ্থাৎ ক্লাস 10 ৰ ষ্টুডেণ্টৰ সকলৰ বাবে যি ইন্টাৰনেল এছেছমেন্টৰ মাৰ্ক আছে ইন্টাৰনেল এছেছমেন্টৰ হে মাৰ্ক 10 নম্বৰৰ পৰীক্ষাটো এবাৰ কি কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে এটি বিশেষ এপ্লিকেশনৰ জৰিয়তে পাতিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে এটো হৈছে সেবা স্পোকেন ইংলিছ এপ যিটো কি অলৰেডি লঞ্চ কৰা হৈছে আৰু ইয়াকলৈ ট্ৰেইনিংও ইতিমধ্যে হৈ গৈছে গতিকে এই যেটো এপ্লিকেশনটোৰ জৰিয়তে তোমালোকে কি কৰিব লাগিব এবাৰ ইন্টাৰনেল এছেছমেন্টৰ কাৰণে পৰীক্ষা দিব লাগিব The assessment is scheduled on 15 October 2022. The assessment will be for 1 hour and the teacher can arrange the test at any time from 9 AM to 5 PM. The কি কৰিব পৰীক্ষাটো তোমালোকৰ 1 ঘণ্টা হ'ব আৰু এই পৰীক্ষাটো 15 অক্টোবৰ তাৰিখে অনুষ্ঠিত হ'ব 15 অক্টোবৰ তাৰিখে যি পৰীক্ষা অনুষ্ঠিত হ'ব হেতু সেবাৰ স্পোকেন ইংলিছ পৰ্টেলৰ জৰিয়তে অনুষ্ঠিত হ'ব আৰু দিনটো যিকোনো এটা সময়তে তোমালোকে পৰীক্ষাটো দিব পাৰিবা অৰ্থাৎ ৰাতিপুৱা 9 বজাৰ পৰা আবেলি 5 বজাৰ ভিতৰত যিকোনো এটা সময়ত তোমালোকে পৰীক্ষাটো দিব পাৰিবা The syllabus for the test will be level 1 greetings and level 2 meeting people and welcoming them এটা দুটা থিম দিয়া হৈছে এটা হৈছে greetings আৰু এটা হৈছে meeting people and welcoming them of the application to জৰিয়তে the question paper will be prepared and uploaded on the app by সেবা অৰ্থাৎ আৰু তোমালোকৰ যিবিলাক question paper থাকিব question paper বিলাক সেই এপ্লিকেশনটোত কি কৰা হ'ব ইতিমধ্যে আপলোড কৰা হ'ব আৰু তাৰ পৰা তোমালোকে সেই question paper বিলাক চাই ল'ব লাগিব the students who have access to smartphone with suitable internet connection can take the test on the app and those who do not have access to smartphone will take offline oral test to be given by the assigned teacher আৰু যিসকল ইয়াতে এটা প্ৰশ্ন হ'ব যে মোৰ এন্ড্ৰইড মোবাইল আছে বা মোৰ এন্ড্ৰইড মোবাইল নাই
যিসকলৰ এণ্ড্ৰইড মোবাইল আছে তেওঁলোকে এপ্লিকেশ্যনৰ জৰিয়তে এই পৰীক্ষাটো দিব লাগিব আৰু যিসকলৰ এণ্ড্ৰইড মোবাইল নাই সেইসকলক যিজন শিক্ষকক এই পৰীক্ষাটো পাতাৰ কাৰণে অনুমতি দিয়া হয় সেই শিক্ষকজনে তোমালোকক কুৱেশ্যন পেপাৰ দিব তোমালোকে অফলাইনো দিব পাৰিবা The teacher will be able to assess the question paper on the teacher's information panel of the app এতিয়া যিটো এপ্লিকেশ্যন আছে সেই এপ্লিকেশ্যনটোত এটা ছিষ্টেম আছে যে কি শিক্ষকৰ কাৰণে এটা ভাগ আছে ষ্টুডেণ্টৰ কাৰণে এটা ভাগ টিচাৰৰ কাৰণে এটা ভাগ টিচাৰৰ কাৰণে যিটো ভাগ থাকিব সেই ভাগটোৰ পৰা তেখেতে কি কৰিব পাৰিব কুৱেশ্যন পেপাৰখন ডাউনলোড কৰি ল'ব পাৰিব দি head of the institute and the assigned teacher will take necessary steps to so that all the students of class 10 take this test গতিকে সকলোকে এইখিনি ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে দিয়া হৈছে গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক মই এই কথাখিনি জনালোঁ তোমালোকে অক্টোবৰ মাহৰ 15 তাৰিখে ইংৰাজীৰ ইণ্টাৰনেল এছেছমেণ্টৰ বাবে পৰীক্ষা দিব লাগিব আৰু তাতে তোমালোকে ভালদৰে পৰীক্ষা দিব লাগিব দুটা সাবজেক্ট থাকিব তোমাৰ এটা হৈছে গ্ৰিটিংছ আনটো হৈছে মিটিং পিপল এণ্ড ৱেলকামিং দেম আৰু এইটো সেবাৰ যিটো স্পকেন ইংলিছ এপ আছে সেই এপ্লিকেশ্যনৰ জৰিয়তে তোমালোকে পৰীক্ষাটো দিব লাগিব গতিকে তোমালোকৰ ভিডিঅ'টো যদি কথাখিনি ক'লোঁ তোমালোকে লগৰ বন্ধু বান্ধৱীসকলৰ মাজতো ভিডিঅ'টো শ্বেয়াৰ কৰিবা যাতে সকলোৱে কি কৰিব পাৰে এই কথাখিনি ভালদৰে বুজি উঠিব পাৰে আৰু অক্টোবৰ মাহৰ 15 তাৰিখে তেওঁলোকে ভালদৰে পৰীক্ষাটো দিব পাৰে ধন্যবাদ